আৰু এই চাউলখিনি ধুই ল'ম আৰু মই এইটো বাচমতি চাউল ব্যৱহাৰ কৰিছোঁ আপুনি যিকোনো ধৰণৰ ভাল চাউল মিহি চাউল এই পোলাওটো বনাবলৈ পাৰিব চাউলকেইটা ধুই ললোঁ আৰু এনেকুৱা এখন ডাঙৰ চাকনিতে মই চাউলকেইটা টুকিবলৈ থৈ দিলো এতিয়া পানীখিনি ধুনীয়াকৈ টুকি চাউলকেইটা জৰ্জৰীয়া হোৱালৈকে মই আধা ঘণ্টামান সময় এনেদৰে ৰাখি দিম

আৰু এয়া দিছোঁ আদা থেতালি লৈছিলোঁ প্ৰায় এচামুচমান আদা দিছোঁ আৰু এয়া দিছোঁ হালধি আধা চামুচ আৰু আধা চামুচ গৰম মছলাৰ গুড়ি এইখিনিও দি দিছোঁ আৰু ইয়াতে দিম প্ৰায় টেবুল চামুচৰ এক চামুচমান ঘি এইখিনি গোটেই বস্তু দি ধুনীয়াকৈ সানি পেলাই আধা ঘণ্টামান এই চাউলখিনি ৰাখি থৈ দিম চাউলখিনিত গোটেই বস্তুখিনি ধুনীয়াকৈ সানি দিলোঁ আৰু এতিয়া মই আধা ঘণ্টামানৰ কাৰণে ঢাকোন মাৰি ৰাখি দিম আৰু এই হালধিটোতে দিছোঁ হালধি দিলে পোলাও কালাৰটো খুব ধুনীয়া হয় কিন্তু হালধি গোন্ধ পোলাত কেতিয়াও নাহে এতিয়া মই এনেকৈ ঢাকি পেলাই অলপ সময় কাৰণে ৰাখি দিম এতিয়া মই পোলাওখিনি বনাবলৈ এটা কেৰাহী পাতি দিছোঁ আৰু ইয়াতে মই এচামুচ ঘি ব্যৱহাৰ কৰিছোঁ আপুনি তেলতো বনাব পাৰিব কিন্তু ঘি দি বনালে ইয়াৰ সোৱাদ সোৱাদ দুগুণ বাঢ়ে মই এই ঘিখিনি অকণমান গৰম হ'ব দিম ঘিখিনি গৰম হৈছে আৰু ইয়াতে মই তেজপাত তিলাচী লং ডালচেনি এইকেইটা লৈছোঁ আৰু ইয়াতে দি অকণমান সময় ভাজি ল'ম আৰু মই জুইটো কমকৈ ৰাখিছোঁ এইখিনি মই প্ৰায় আধা মিনিটমান সময় এনেকৈ ভাজি ল'ম তিলাচী ডালচেনীকেইটা অকণমান ভাজিলোঁ তাৰপাছত মই ইয়াতে কাজু কেইটামান টুকুৰা কৰি লৈছিলোঁ এইকেইটা দি এইকেইটাও মই এইখিনিতে ধুনীয়াকৈ ভাজি ল'ম কাজুকেইটা অকণমান ভজা হোৱাৰ পিছত ইয়াতে মই কেইটামান খিচমিচ দিছোঁ খিচমিচকেইটা মই আগতে ধুই তিয়াই ৰাখিছিলোঁ এইকেইটা টুকি ইয়াতে দিছোঁ আৰু অকণমান গোটেইখিনি ধুনীয়াকৈ ভাজি ল'ম কাজু খিচমিচকেইটা ভজা হ'ল আৰু ইয়াতে মই যিখিনি চাউল ৰেডি কৰি ৰাখিছিলোঁ চাউলখিনি দি এই ঘিখিনিতে ধুনীয়াকৈ দুই তিনি মিনিট সময়ৰ কাৰণে ভাজি ল'ম এয়া চাউলখিনি ভাজি আছোঁ এনেকৈ ধুনীয়াকৈ মই দুই তিনি মিনিটমান সময় ভাজি থাকিম চাউলখিনি ভাজি ৰাখোঁতে মই এটা চচপেনত পানী গৰম হ'ব দিছোঁ এই পোলাটোত গৰম পানী ব্যৱহাৰ কৰিব লাগিব পানীখিনি উতলিব দিছোঁ উতলা পানী মই পোলাওটোত ইউজ কৰিম চাউলখিনি ভজা হৈ গ'ল এতিয়া ইয়াতে পানী দিম মই চাউল লৈছিলোঁ ডেৰ কাপ আৰু মই ইয়াত দুগুণ তাৰ চাউলৰ দুগুণ পানী ব্যৱহাৰ কৰিম পানী দিম তিনি কাপ এয়া তিনি কাপ পানী দিলোঁ আৰু এতিয়া লৰাই দিম আৰু গেছৰ ফ্লেমটো বঢ়াই দিম এতিয়া দি পেলাই এটা উতল আহিব দিম উতলাৰ পাছত আকৌ গেছটো কমাই দিম এয়া উতলি আহিলে এতিয়া গেছটো কমাই কমাই দিম আৰু এখন ঢাকন দি পাঁচ মিনিটৰ কাৰণে থৈ দিম পাঁচ মিনিট পাছত মই ঢাকন খুলি চালোঁ আৰু এতিয়া লৰাই দিম নহ'লে লাগি যাব পাৰে সেইকাৰণে লৰাই দিম এতিয়া হোৱা নাই চাউলকেইটা ইয়াৰ পানী আছেই এতিয়া মই লৰাই দি পেলাই আৰু অলপ সময় ঢাকন মাৰি ৰাখি দিম আৰু পাঁচ মিনিটমান সময় লাগিব আকৌ অলপ সময় পাছত মই ঢাকন খুলি চালোঁ এয়া মোৰ পোলাওকেইটা সিজি আহিছে ইয়াৰ মাজতো মই এবাৰ লৰাই দিছিলোঁ লৰাই থাকিব লাগিব নহ'লে তলত লাগি যাব যে এতিয়া মই এয়া চাউল সিজি গ'ল আৰু গেছটো বন্ধ কৰি দিম আৰু অলপ সময়ৰ কাৰণে মই ঢাকন মাৰি ৰাখি দিম আপোনালোকে এইটো পোলাওটো প্ৰেছাৰ কুকাৰতো বনাব পাৰিব এতিয়া মই গেছটো বন্ধ কৰি দিলোঁ সেয়া মই পোলাওখিনি খাবৰ কাৰণে ৰেডি কৰি ল'লোঁ আৰু এই পোলাওটো আপোনালোকে মটন বা চিকেনৰ লগতো খাব পাৰিব মই আজি সম্পূৰ্ণ নিৰামিষকৈ মটৰ পনীৰৰ লগত খাবলৈ লৈছোঁ আজি মোৰ দুপৰীয়া সাঁজটো এনেকৈ হৈছে আজি যদি আপোনালোকৰ এই পোলাও ৰেচিপিটো ভাল লাগিছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব আকৌ অন্য এটা ভিডিঅ'ৰ সৈতে ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ